ছোৱালীক কোৰ্টত প্ৰডিউচ কৰা হয় তাইৰ ষ্টেটমেণ্ট মোৰ পক্ষে দিছিল যে মই লৰটো তাতে যাম ছোৱালীজনীক মানসিকভাৱে বিকাৰগ্ৰস্ত বুজোৱাৰ এক ষড়যন্ত্ৰ তাইৰ পৰিয়ালে কৰি আছে নমস্কাৰ মই অৰূপ মৰাণ সাধাৰণতে কোৱা হয় যে প্ৰেমে নামানে বয়সৰ সীমনা প্ৰেমে নামানে সমাজৰ প্ৰাচীৰ প্ৰেমে নামানে ধৰ্মৰ প্ৰাচীৰ প্ৰেমে কেৱল চিনি পায় ইজনে আনজনৰ মৰম ইজনে আনজনৰ বুকুৰ অনুভূতি এটা সঁচা প্ৰেম কাহিনী আৰু এই সঁচা প্ৰেম কাহিনীটো হৈছে এগৰাকী মুছলমান যুৱক আৰু এগৰাকী হিন্দু যুৱতী আজি 4 মাহৰ পূৰ্বে এগৰাকী হিন্দু যুৱকে আৰু এগৰাকী মুছলমান যুৱতীৰ মাজত তেওঁলোকৰ মাজত এটা প্ৰেমৰ সম্পৰ্ক গঢ়ি উঠিছিল আৰু প্ৰেমৰ এই সম্পৰ্কৰ বাবে দুয়োগৰাকীয়ে নিজৰ সন্মতিক্ৰমে বিবাহ পাশত আবদ্ধ হৈছিল কিন্তু আশ্চৰ্যজনক কথাটো হ'ল বা গুৰুত্বপূৰ্ণ কথাটো হ'ল বিবাহ পাশত আবদ্ধ হোৱাৰ পিছত যিগৰাকী হিন্দু যুৱতী আছিল সেই হিন্দু যুৱতীগৰাকীক তেওঁৰ যি পৰিয়াল আছিল তেওঁ পৰিয়ালে যুৱতীগৰাকী ঘৰলৈ মাতি নিছিল আৰু ঘৰলৈ মাতি নি যুৱতীগৰাকীক এতিয়া আবদ্ধ কৰি ৰাখিছে ইয়াৰ উপৰিও এটা গুৰুতৰ অভিযোগ উঠিছে যে যুৱতীগৰাকীৰ পেটত যি সন্তান আছিল যি মুছলমান যুৱকগৰাকীৰ যি সন্তান আছিল সেই সন্তানক তেওঁলোকে এবৰ্চন কৰিবৰ কাৰণে ঘৰৰ ফালৰ পৰা ফ'ৰ্চ কৰা হৈছে জোৰ জুলুম কৰা হৈছে যুৱতীগৰাকীৰ ওপৰত ইয়াৰ উপৰি যুৱতীগৰাকীক ঘৰৰ ভিতৰত আবদ্ধ কৰি ৰখাৰো গুৰুতৰ অভিযোগ উঠিছে এতিয়া সেই পৰিয়ালটোৰ বিৰুদ্ধে আমাৰ ওচৰত সেই বিশেষ যুৱকগৰাকী আছে মুছলমান যুৱকগৰাকী আছে আৰু সেই যুৱকগৰাকী আজি নিজৰ যি প্ৰেম আছিল নিজৰ প্ৰেমৰ পূৰ্ণতা বিচাৰি বা নিজৰ পত্নীক উভতাই পাবৰ কাৰণে আজি অসমৰ বিভিন্ন সংবাদ মাধ্যমৰে তেওঁ দুৱাৰে দুৱাৰে উভতি ফুৰি তেওঁ ঘূৰি ফুৰিছে আৰু যুৱকগৰাকী তেনেদৰে আজি আমাৰ সংবাদ মাধ্যমত উপস্থিত হৈছে মই যুৱকগৰাকীৰ যি ঘটনা আছিল এই ঘটনাৰ সম্পৰ্কত প্ৰথমৰ পৰাই মই তেখেতৰ পৰা জানিবলৈ চেষ্টা কৰিম যে কি হৈছিল সমগ্ৰ ঘটনা প্ৰথমতে মই আপোনাৰ পৰিচয়টো জানিব বিচাৰিছোঁ আপোনাৰ নাম ঘৰ আৰু মোৰ নাম ৰিতুল হুছেইন মোৰ ঘৰ বৰপেটা জিলাৰ মন্দিয়া মৌজাৰ অন্তৰ্গত আৰু আমাৰ সমষ্টিটো বাগবৰ সমষ্টি হয় তো মোৰ আৰু সেই যুৱতীগৰাকী জ্যোতিস্মিতা কলিতা আমি 2021ৰ নৱেম্বৰ মাহত ৰিলেশ্যনত আহোঁ তাৰ আগতে 4-5 মাহ আমি বন্ধুত্বৰে পাৰ কৰিছোঁ যেতিয়া তাই ৰিলেশ্যনত আমি আহোঁ অহাৰ পিছত 6-7 মাহ পিছত তাইৰ দেউতাকে গম পায় গম পোৱাৰ পিছত তাইক বিভিন্ন ধৰণৰ মানসিকভাৱে হাৰাশাস্তি কৰে মুছলিমৰ লগত খাইছা হৈছা বেজাতি কৰিছা ইত্যাদি ইত্যাদি সেইবিলাক মানসিক যন্ত্ৰণা তাই সহ্য কৰি মোক কয় বলা আমি পলাই বিয়া পাতোঁ তাৰপিছত আমি পলাই যাওঁ আমি পলাই যাই কাজি দি বিয়া পাতোঁ তাৰপিছত আমাৰ কোঠৰ যাৱতীয় কাম কাজবিলাকো হৈ যায় মই এইখিনিতে সুধিছোঁ যেতিয়া যুৱতীগৰাকীয়ে পলাই যাওঁ বিয়া পাতোঁ বুলি কৈছিলে সেইটো আপোনাৰ ফালৰ পৰা ফোৰ্চ কৰা হৈছিল নে যুৱতীগৰাকীয়ে তোমাক কৈছিল যে আমি পলাই যাওঁ বুলি সেইটো দুয়োপক্ষৰ সন্মতিক্ৰমে হৈছিল নে তোমাৰ ফালৰ পৰা কোৱা হৈছিল তাই কৈছিল বলা আমি পলাই বিয়া পাতোঁ এনেকুৱা ধৰণৰ শাস্তি আৰু মোৰ মানে সহ্য নহয় যি ধৰণৰ শাস্তি তোৰ ঘৰৰ ফালৰ পৰা দিয়া হৈছে তাইক তাৰপিছত তাই কৈ বলাম পলাই বিয়া পাতোঁ যিহেতু আমি মেচিয়'ৰ তাৰপিছত আমি পলাই যাই বিয়া পাতোঁ আৰু তাৰপিছত মোৰ বিৰুদ্ধে সিহঁতৰ ফেমিলিয়ে গোচৰ ৰুজু কৰে গোচৰ ৰুজু কৰাৰ পিছত তাইক যেতিয়া কোৰ্টত প্ৰডিউচ কৰা হয় তাই সম্পূৰ্ণ ষ্টেটমেণ্ট দিয়ে তাত এইটো উল্লেখ কৰে যে ৰিতুল হুছেইন সম্পূৰ্ণ নিৰ্দোষী আৰু মই তেওঁৰ সৈতে স্বেচ্ছাত বিয়া পাশত আবদ্ধ হৈছোঁ তাৰপিছত তাইক ফ'ৰ্চফুলি তাইৰ ঘৰত লৈ যায় তাৰপিছত ছোৱালীজনী আকৌ পলাই আহে মোৰ তাত কিন্তু সেইবাৰ কোনো গোচৰ ৰুজু নহয় মোৰ বিৰুদ্ধে কিন্তু মানুহ লগাই বিচাৰি তাক আকৌ লৈ যায় তাৰপিছত ছোৱালীজনী আকৌ আহে সেইবাৰ ঠিক তেনেকুৱাই হয় তাইক ফ'ৰ্চফুলি লৈ যায় আৰু চতুৰ্থবাৰ যেতিয়া মোৰ লগত পলাই আহে তেতিয়া আমি অলপ দূৰত গুচি যাওঁ তাৰপিছত মানে এইবাৰ আকৌ মানে মোৰ বিৰুদ্ধে গোচৰ ৰুজু হয় হোৱাৰ পিছত যেতিয়া ছোৱালীক কোৰ্টত প্ৰডিউচ কৰা হয় তাইৰ ষ্টেটমেণ্ট মোৰ পক্ষে দিছিল যে মই লৰটো তাতে যাম কিন্তু তাইক এই কোৰ্টৰ ষ্টেটমেণ্টটো ভায়লেট কৰি তাইক ফ'ৰ্চফুলি তাইৰ ঘৰত এতিয়া গৃহবন্দী কৰি ৰাখিছে আৰু তাই যেতিয়া মোৰ লগত আছিল তাইৰ প্ৰেগনেঞ্চি আমি চেক কৰিছিলোঁ তাইৰ পজিটিভ আছিল প্ৰেগনেণ্ট আছিল আৰু তাইক ফ'ৰ্চফুলি ঘৰত লৈ যায় তাইক এবৰ্চন কৰাইছে আৰু সেয়া মোৰ ঘৈণীয়েকে এক ভিডিঅ' যোগে মানে সেইটো মোলৈ প্ৰেৰণ কৰিছে আৰু মোৰ বৰ্তমান মই মোৰ ঘৈণীয়েক দাবী কৰি মই আইনৰ কাষো চাপিছোঁ তোমালোকৰ যেতিয়া বিয়াখন হৈছিল যিখন তোমালোকৰ দুয়োগৰাকী যেতিয়া পলাই গৈ বিয়া পাতিছিলে সেই বিয়াখন তোমালোকৰ সমাজৰ চকুৰ সন্মুখত হৈছিল নে তোমালোকে নিয়ম নীতিয়ে পাতিছিলে তোমালোকৰ মুছলমান ছোৱালীজনীৰ ঘৰৰ পৰা হয়তো কোনো ধৰণৰ তেওঁলোকে কোনো ধৰণৰ সহায় আগবঢ়োৱা নাছিল এই বিয়াখন কেনেকুৱা সমাজৰ সন্মতিক্ৰমে হৈছিল তোমালোকৰ ঘৰত চাওক আমি দুজন মেচিয়'ৰ ছোৱালী
আমার পুরা রাইটস আছে যে আমি দুজনে বয়স কিমান তোমার বয়স কিমান তাই বয়স কিমান মোৰ বয়স চৌব্বিছ বছর আর ছোৱালীজনীৰ বয়স বাইশ বছর আমি মেচুর আমি দুজনে পলাই বিয়া পাতিছো তারপর এটা তুমি কি বিচাৰিছা এটা তুমি যেহেতু তুমি এটা ফাইল লৈ ফুৰিছা মই আপোনালোকক দেখুৱাইছো এটা এটা ফাইল আছে সেউজীয়া ৰঙৰ এটা ফাইল আৰু এই ফাইলত যথেষ্টখিনি কাগজ আছে যিখিনি কাগজ লৈ আজি তেওঁ আৰক্ষীৰ কাষলৈ যাব আৰু ইতিমধ্যে তেওঁ যি অধিবক্তা আছিল অধিবক্তাৰ লগতো কথা পাতিছে এই ফাইলখিনিত কি আছে তুমি কি লৈ ফুৰিছো এই ফাইলখিনিত ফাইলখিনিত আছে মানে মোৰ ঘৈণীয়েকক সিহঁতে ফৰ্চফুলি আবৰ্ষণ কৰাইছে গৰ্ভপাত কৰাইছে তাই ছিক্স উইক প্ৰেগনেণ্ট আছিল আৰু ছোৱালীজনীক মানসিকভাৱে বিকাৰগ্ৰস্ত হোৱাৰ এক ষড়যন্ত্ৰ তাইৰ পৰিয়ালে কৰি আছে সেয়াও মানে মোৰ তাত প্ৰমাণ আছে সেয়া আপোনালোকক মই দেখুৱাম আৰু ছোৱালীজনীক বিভিন্ন ধৰণৰ শাৰীৰিকভাৱেও অত্যাচাৰ কৰা হৈ আছে তাইক মানে বহুত মাৰধৰ কৰা হৈ আছে আৰু ছোৱালীজনীক টোটেলি গৃহবন্দীকৈ ৰখা হৈছে ৰুমৰ ভিতৰত তলা লগাই গৃহবন্দী কৰি ৰখা হৈছে এই সময়ত আমাৰ ওচৰত এটা ভিডিঅ' আছে ইতিমধ্যে ভিডিঅ' আমাক এখেতেই আগবঢ়াইছে ভিডিঅ'টো আমাক দিছে ভিডিঅ'টো আমি পোনে পোনে যিসকল দৰ্শকে এই সময়ত এই অনুষ্ঠানটো বা এই যিটো বিশেষ সাক্ষাৎকাৰটো চাই আছে আমি প্ৰথমতে আপোনালোকক সেই ভিজুৱেলটো দেখুৱাব বিচাৰিছোঁ যি ভিজুৱেলটো যুৱতীগৰাকীয়ে ভিডিঅ' কলৰ যোগেদি ৰেকৰ্ড কৰি যুৱকজনলৈ প্ৰেৰণ কৰিছিল যে তাইক কেনেদৰে ঘৰৰ ভিতৰত তেওঁক তলাবন্ধ কৰি ভিতৰৰ ফালৰ পৰা তলাবন্ধ আৰু বাহিৰৰ ফালৰ পৰা তলাবন্ধ কৰি তাইক আবদ্ধ কৰি ৰাখিছে আৰু কেনেদৰে ঘৰৰ মানুহে মাৰধৰ কৰিছে তাৰো ছবি আছে সেই ছবিও আমি আপোনালোকক দেখুৱাব বিচাৰিছোঁ আপুনি আপোনালোকে প্ৰথমতে সেয়া চাই লওক মই একমান আগতে মুছলিমত আহিছিলোঁ তাৰপিছত মই তাত পলাই গ'লোঁ পিছত মই কোৰ্টত ষ্টেটমেণ্ট দিলোঁ কি মই ল'ৰাটো তাত যাম কিন্তু মই পেঞ্চ ফৰ্চফুলি মই ষ্টেটমেণ্টটো চেঞ্জ কৰি মই ঘৰত লৈ আহি গৃহবন্দী কৰি ৰাখিছোঁ যিগৰাকী যুৱতী আছিল যুৱতীগৰাকী ইতিমধ্যে ভিডিঅ' প্ৰেৰণ কৰিছিল যুৱকজনলৈ আৰু ইতিমধ্যে আৰু এটা ভিডিঅ' আছে যিটো ভিডিঅ'ত ছোৱালীজনীয়ে জনাইছে যে তেওঁক কেনেদৰে এবৰ্চন কৰিবৰ কাৰণে গৰ্ভপাত কৰিবৰ কাৰণে ঘৰৰ ফালৰ পৰা তেওঁক ফৌজ কৰা হৈছিল জোৰ জুলুম কৰা হৈছিল সেই ভিডিঅ'টো আমি আপোনালোকক দেখুৱাম কিন্তু তাৰ পূৰ্বে মই যুৱকগৰাকীৰ কাষলৈ পুনৰ গৈছোঁ যে তুমি এতিয়া কি বিচাৰিছা তুমি যে এনেদৰে সংবাদ মাধ্যমৰ দুৱাৰে দুৱাৰে ঘূৰিছা বা সংবাদ মাধ্যমত তুমি ষ্টেটমেণ্ট দিছা তুমি কি বিচাৰিছা মই বিচাৰিছোঁ মোৰ ঘৈণীয়েকক মই উভতাই বিচাৰিছোঁ মই যিহেতু মই বিয়া পাতিছোঁ মই উভতাই বিচাৰিছোঁ আৰু মই ন্যায় বিচাৰিছোঁ যে মোৰ ঘৈণীয়েকক বিনা অনুমতিত আৰু তাইৰ ইচ্ছাৰ বিৰুদ্ধে যে এবৰ্ষণ কৰা হৈছে ইয়াতো দণ্ডনীয় অপৰাধ সেইকাৰণে মই ন্যায় বিচাৰিছোঁ আৰু ইতিমধ্যে মই এটা গোচৰো ৰুজু কৰিম এই বিষয়ে জাষ্ট মই ন্যায় বিচাৰিছোঁ আৰু মোৰ ঘৈণীয়েকক উভতাই বিচাৰিছোঁ দল সংগঠন ইতিমধ্যে বিভিন্ন দল সংগঠন আছে যিবিলাক দল সংগঠনে যদি এটা কিছুমান দলে যদি হিন্দু মুছলিমৰ লাভ জাহাদক লৈ তেওঁলোকে প্ৰতিবাদ সাব্যস্ত কৰিছে তেন্তে অন্য কিছুমান দল সংগঠন আছে যিয়ে এই প্ৰেমক লৈ পেলাই তেওঁলোকে প্ৰেমক পূৰ্ণতা দিবৰ কাৰণে তেওঁলোকে অহৰহ বিভিন্ন সময়ত মাত মাতি আহিছে তেনেধৰণৰ দল সংগঠনৰ লগত তুমি যোগাযোগ কৰিছা নেকি বা তেনেধৰণৰ দল সংগঠনে আগবাঢ়ি আহিছে নেকি তোমাক সহায় কৰিবৰ কাৰণে নাই নাই মই কোনো দল সংগঠনৰ লগত যোগাযোগ কৰা নাই আৰু নিশ্চিতভাৱে দল সংগঠনৰ মই সহযোগ কামনাও নকৰোঁ মই বিচাৰিছোঁ মই আইনৰ কাষ যিহেতু চাপিছোঁ মই আইনৰ পৰা ন্যায় পাম আৰু এই কথাখিনি মানে গোটেই অসমবাসীক মই অৱগত কৰাইছোঁ কিদৰে তাইৰ পৰা যিটো হাৰাশাস্তি কৰা হৈছে নিজ পিতৃ মাতৃ হৈ সন্তানৰ ওপৰত এনেকুৱা ধৰণৰ অত্যাচাৰৰ বিৰুদ্ধে মানে মই জাগ্ৰত কৰিবলৈ আহিছোঁ যাতে গোটেই মানুহে জানিব পাৰে যে তাইৰ ওপৰত কেনেকুৱা ধৰণৰ অত্যাচাৰ হৈ আছে গৃহবন্দী ৰূপত তুমি অফ কেমেৰাত কৈছিলা আমি যেতিয়া ৰেকৰ্ড কৰা নাছিলোঁ কৈছিল যে তুমি জেললৈ যাব লগা হৈছে তাইৰ কাৰণে কিমান দিন জেলত থাকিলা তুমি চাওক যেতিয়া আমি ধৰা পৰোঁ আৰু ছোৱালীৰ ষ্টেটমেণ্ট লোৱাৰ আগতে মোক কি কৰে পুলিচে জেলত পঠাই দিয়ে মই জেলত আছিলোঁ একৈছ দিন আছিলোঁ তাৰপিছত মই ছোৱালীৰ ষ্টেটমেণ্ট কল কৰি মই জামিনত ওলাওঁ আৰক্ষীৰ ভূমিকা কি আৰক্ষীয়ে কি কয় আৰক্ষীয়ে যিটো তোমালোকৰ যিটো গোচৰ সেই গোচৰটোত আৰক্ষীয়ে নিৰপেক্ষ ভূমিকা গ্ৰহণ কৰিছেনে কি কৰিছে পুলিচে আমাৰ ঘৰৰ মানুহক মাতি নিছিল আপোনাৰ ছোৱালী লৈ যাওক আমাৰ মানুহ গৈছিল আৰু কৈছে এক ঘণ্টা বহক আমাৰ মানুহ বহি ৰখিছে তাৰপিছত আকৌ এক ঘণ্টা বহক কৰাৰ পিছত কয় বাহিৰত যথেষ্ট ভিৰ আছে আমি ছোৱালীজনীক যিহেতু ছোৱালীয়ে ছিকিউৰিটি বিচাৰিছে আমি তেনেহ'লে ছোৱালীজনীক কালি আপোনাৰ ঘৰত দি থৈ আহিম কিন্তু পিছদিনা ছোৱালীক আমাৰ ঘৰত লৈ যোৱা নহ'ল আমাৰ মানুহ যেতিয়া থানাত যোগাযোগ কৰিছে তেতিয়া যিটো মোৰ আয়ু আছিল তেওঁ ক'লে যে মই তেতিয়া নাছিলোঁ তেতিয়া আমাৰ ঘৰত মানুহে কৈছিল যিহেতু ছোৱালীক দি দিছে গতিকে আমাৰ ল'ৰাটোৰ চি ডি দিয়ক আমি ল'ৰাটো জামিনত ওলাওঁ কিন্তু পুলিচেও মোৰ চি ডি আজি দিব কালি দিব এনেকৈ পিছত চি ডি দিয়াটো নহ'ল পিছত মই ছোৱালীৰ ষ্টেটমেণ্ট কল কৰি মই জামিনত ওলাইছোঁ মানে ক'বলৈ গ'লে পুলিচৰ ফালৰ পৰা যিটো ভূমিকা আছিল বা পুলিচে যিটো তদন্ত কৰিছে সেই তদন্ত ইতিমধ্যে তোমাৰ হিচাপৰ মতে তদন্ত হৈছে তদন্ত মানে ছোৱালী আমাৰ ঘৰৰ মানুহ মাতি নি আমাৰ লগত যে ছোৱালীটো দিয়া নাই এইটো
মানে পুলিশে কথা দিছিল যে ছোৱালী যুৱতীগৰাকীক মানে তোমালোকৰ যিগৰাকী তোমাৰ পত্নী আৰু তোমালোকৰ ঘৰৰ যিগৰাকী বোৱাৰী বোৱাৰীক তোমালোকৰ লগত পঠিয়াই দিম বুলি পুলিশে কথা দিছিল মাতিছিল ছোৱালী লৈ যাবলৈ কিন্তু আমাৰ লগত দিয়া নাই ছোৱালীক দি দিছে সিহঁতৰ লগত দি দিছে মাকৰ ঘৰলৈহে ছোৱালীজনীক প্ৰেৰণ কৰিছে আমাৰ ওচৰত আৰু অন্য এটা ভিডিঅ' আছে ভিডিঅ'টো আমি দেখুৱাব বিচাৰিছোঁ যিটো ভিডিঅ'ত যুৱতীগৰাকীয়ে অভিযোগ উত্থাপন কৰিছে যে যুৱতীগৰাকীৰ যি পিতৃ মাতৃ আছিল বা যি পৰিয়াল আছিল পৰিয়ালে যুৱতীগৰাকীক এবৰ্চন বা তেওঁৰ গৰ্ভপাত কৰিবৰ কাৰণে যি জোৰ জুলুম কৰিছে সেই জোৰ জুলুমৰ ভিজুৱেলটো এইবাৰ আমি আপোনালোকক দেখুৱাই ল'ব বিচাৰিছোঁ আৰু মই 6 week প্ৰেগনেণ্ট আছিলোঁ মোক এবৰ্চন কৰাইছে 27 ইয়াতে পাগল বুলি মিছাও ইয়াতে ট্ৰিটমেণ্ট কৰাইছে মই পাগল নহয় মই মানসিক ভাৱে সুস্থ হয় আৰু মোক কোৰ্টত প্ৰেডিউচ কৰিব লাগে মই পাগল নহয় মোক ইয়াতে পাগল বুলি ট্ৰিটমেণ্ট কৰাইছে এয়া আছিল যুৱতীগৰাকীৰ মন্তব্য ইতিমধ্যে যুৱতীগৰাকীয়ে তেওঁ গৰ্ভপাতৰ সম্পৰ্কত তেওঁ এই ভিডিঅ' তেওঁ আগবঢ়াইছে আৰু এই ভিডিঅ' তেওঁ প্ৰেৰণ কৰিছিল এই ভিডিঅ' আমি আপোনালোকক দেখুৱালোঁ মই যুৱকগৰাকীৰ ওচৰলৈ পুনৰ গৈছোঁ যে তুমি এতিয়া তোমাৰ পৰৱৰ্তী পদক্ষেপ কি হ'ব তুমি কি কৰিবা আইনৰ ওচৰলৈ তুমি কেনেকৈ যাবা বা তুমি কি কৰিব বিচাৰিবা এতিয়া আইনৰ মানে মই অলৰেডি আইনৰ কাক চাপিছোঁ মোৰ গৈনীয়েক দাবী কৰোঁ মই এটা ৰিট পিটিশ্যন ফাইল কৰিছোঁ হাইকোৰ্টত সেয়া হিয়াৰিং আছে নেক্সট হিয়াৰিং আছে সেইটোত আৰু মই এটা গোচৰ ৰুজু কৰিম যিহেতু গৰ্ভপাত কৰা ইচ্ছাবিদ্ধ গৰ্ভপাত কৰা আইনীয় মতে দণ্ডনীয় হয় মানে অপৰাধ হয় গুৰুতৰ অপৰাধ হয় সেইকাৰণে মই এটা এজাহাৰ দাখিল কৰিম থানাত এজাহাৰ দাখিল কৰিম আৰু তুমি নিশ্চয় আশাবাদী যে তোমাৰ পত্নীক তুমি উভতাই পাম বুলি আশা ৰাখিছা মই মোৰ এইখিনি বিশ্বাস আছে যে মোৰ ঘৈণীয়েকক মই উভতাই পাম নিশ্চয় এয়া আছিল এগৰাকী ভুক্তভোগী যুৱক যিগৰাকী যুৱকে এগৰাকী হিন্দু যুৱতী বিয়া পতাৰ পিছত দুয়োগৰাকীৰ সন্মতিক্ৰমে বিয়াত বহিছিল দুয়োগৰাকী আৰু বিয়াত বহাৰ পিছতো দুয়োটা পক্ষৰ বা যুৱতীগৰাকী আৰু যুৱকজনৰ তেওঁলোকৰ সন্মতি থকাৰ পিছতো যুৱতীগৰাকীৰ যি পৰিয়াল আছে সেই পৰিয়ালে জোৰ জুলুমেৰে যুৱতীগৰাকীক ঘৰলৈ নি আবদ্ধ কৰি ৰাখিছে তলা বন্ধ কৰি ৰাখিছে ইতিমধ্যে গৰ্ভপাত কৰা আৰু ভিজুৱেল আমি আপোনালোকক দেখুৱাইছোঁ আমি শেষত এটা আশা কৰিম যিগৰাকী যুৱকে নিজৰ পত্নীক বিচাৰি এনেদৰে সংবাদ মাধ্যমৰ দুৱাৰে দুৱাৰে গৈছে এনেদৰে আইন আদালতৰ কাষ চাপিছে এই যুৱকগৰাকীয়ে নিজৰ পত্নীক উভতাই পাওক আমাৰ অসম লাইভ 24ৰ ফালৰ পৰা আমি এই সময়ত সেয়া কামনা কৰিছোঁ